그럼요. 그 어느 새 음악들은 미안하고 타보니 그 어제 파티 타보자. 뭘 미안하고 타보자? 아직 디노 빅 브레이킹 뉴스. খবৰটো কৈ ডাঙৰ খবৰ এটা লৈ আহিছোঁ আপোনালোকৰ বাবে। নাগাৰা নামৰ ভাইৰেল পৰিসীমা নাথৰ বিয়া। এই কথা তেওঁ নিজ মুখেৰে ক'লে এখন নাম অনুষ্ঠানত। তেওঁ কাৰ লগত বিয়া হ'ব সেয়া জানিলে আপুনিও হ'ব আচৰিত। পৰিসীমা নাথ নিজেই জনালে তেওঁৰ হ'ব লগা স্বামীজনৰ নাম। ভিডিঅ'টোৰ আগবাঢ়িম, কিন্তু তাৰ আগত এটা অনুৰোধ, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে নিশ্চয় নাগাৰা নামৰ এইটো অংশ এইকেইদিন ক'ৰবাত নহয় ক'ৰবাত নিশ্চয় দেখি আছে। এই নাগাৰা নামত থকা পাঠকনীজনীৰ নাম পৰিসীমা নাথ। ঘৰ দৰং জিলাত। পৰিসীমা নাথে জনোৱা মতে তেওঁৰ বয়স এতিয়া 20 বছৰ। ক্লাছ ছেভেনৰ পৰাই পৰিসীমা নাথে নামৰ লগত জড়িত। পৰিসীমা নাথক নিজ পিতৃ মাতৃয়ে বহুত ছাপোৰ্ট কৰে। পৰিসীমা নাথৰ নাগাৰা নাম আগৰ পৰাই বহু চৰ্চিত, কিন্তু এতিয়া ভাইৰেল হোৱাৰ পিছৰ পৰা আকৌ বহুত বেছি চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। অসমৰ প্ৰায় নিউজ চেনেলতেই বৰ্তমান পৰিসীমা নাথক নিমন্ত্ৰণ কৰি আছে। অসমৰ বিভিন্ন প্ৰান্তত পৰিসীমা নাথে নাম পৰিৱেশন কৰি আছে। পৰিসীমা নাথে এঠাইত নাম পৰিৱেশন কৰি থকাৰ সময়ত তাত কোনোবাই পৰিসীমা নাথৰ বিয়াৰ কথা সোধাত পৰিসীমা নাথে কিছু এনেদৰে উত্তৰ দিয়ে।